পানী কমিবলৈ আৰম্ভ কৰিলেও কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যক্ত সংৰক্ষিত বনাঞ্চলত বৰ্তমানেও জলমগ্ন হাতীদাৰু অধিক বন শিবিৰ এলেকা। কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ সঞ্চালক যতীন্দ্ৰ শৰ্মাই প্ৰকাশ কৰা মতে ৰাষ্ট্ৰীয় উদ্যানখনৰ জলাশয়সমূহৰ মেটেকা বা আন আৱৰ্জনা নিষ্কাশনৰ বাবে ইয়াতকৈ অধিক বানৰ প্ৰয়োজন আছে। যিহেতু বিগত বৰ্ষত ৰাষ্ট্ৰীয় উদ্যানখনত বানৰ প্ৰভাৱ নপৰিল, গতিকে বিল জলাশয়বিলাকত মেটেকাই আৱৰণৰ সৃষ্টি কৰিছে, যিবোৰ জলজ প্ৰাণীবোৰৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিব। আনহাতে বানৰ সময়ত যান বাহনৰ খুন্দা আৰু পানীত ডুবি চাৰিটা বন্যপ্ৰাণী মৃত্যু হোৱাৰ বাদে বাকী বন্যপ্ৰাণীসমূহ সুৰক্ষিত অৱস্থাতে আছে বুলি মন্তব্য কৰে সঞ্চালকগৰাকীয়ে। কাজিৰঙাৰ ৰাষ্ট্ৰীয় পথ অতিক্ৰম কৰি একাংশ বন্য জন্তু ৰাষ্ট্ৰীয় উদ্যানৰ পৰা আহ যাহ কৰি আছে বুলি মন্তব্য কৰি সঞ্চালক শৰ্মাই প্ৰকাশ কৰে কিছু সংখ্যক বন্য জন্তু কাষৰীয়া চাহ বাগিচাত আশ্ৰয় লৈ আছে। এই জন্তুবোৰৰ ওপৰত সতৰ্ক দৃষ্টি ৰাখিছে বনকৰ্মী। এই ক্ষেত্ৰত যান বাহনৰ চালকসকলক নিয়ম অনুসৰি যান বাহন চলাবলৈ আহ্বান সঞ্চালকগৰাকীয়ে। যোৱাকালি আজি মই দেখিছোঁ ৰাতিপুৱা বাগৰি চাইছিলোঁ, বিশেষকৈ প্ৰায়বিলাক ঠাইত পানী কেম্পবিলাকৰ পানী কমি আহি আছে। আৰু মই ভাবোঁ যে মানে এইকেইদিনত বিশেষ জন্তু জানৰ সিমানখিনি অসুবিধা হোৱা নাই। দুই এটা যদিও কেজুৱেলিটি হৈছে মাজতে, আপোনালোকে গম পাই যে এটা মাজতে অগ্ৰাতলৰ ৰেঞ্জৰ এটা সৰু মহৰ পোৱালি এটা ডেড বডি পোৱা গৈছিলে, খাৰকাচ এটা পোৱা গৈছিলে, এটা ছাগলী বহু কেইদিনৰ আগতে এটা মৃত্যু হৈছিলে, আৰু এটা আমাৰ অজগৰ সাপ ৰাতি এটা বজাত আমি ডিটেকশ্যন কৰিছিলোঁ, এইটো হালদি মানে সেইখিনি এৰিয়াতে হৈছিলে, এনিমেল কৰিডৰ ঠাইত। এতিয়া স্পীডিং হয়তো সৰু ভেহিকেল এটাৰ ওপৰত গৈছিলে যিটো গম পাওঁ। এতিয়া পানী এতিয়া কমি আছে, দেখা যাওক দুদিন তিনিদিন পিছত কি হয় অৱস্থাটো। আৰু আপোনালোকে জানে যে পানী অলপমান বেছি ভাল হ'লে আমাৰ কাৰণে সুবিধা হয়, কাৰণ যিখিনি মেটেকা আছে মেটেকাখিনি যদি উলিয়াই দিব পৰা যায়, কাৰণ যোৱা বছৰ বেছি পানী হোৱা নাছিলে, মেটেকাখিনি ওলাই যাব পাৰিলে যথেষ্ট সুবিধা হয়। আমাৰ ব্ৰিডিঙৰ কাৰণে বিশেষকৈ মাছবিলাক যে আছে ফিছিং গ্ৰাউণ্ডৰ সেইটো ব্ৰিডিং সেইটো ভাল হয়। সেইটো মেটেকাটো যদি থাকি যায় চৌক হৈ যাব, তাৰমানে বিলবিলাকৰ আকৌ তাত জমা হৈ থাকি সেইটো মানে ইয়াৰ ইম্পেক্টটো বহুত বেছি। পিছত যিবিলাক মেটেকাবিলাক পচি যাব তাত বেক্টেৰিয়েল গ্ৰ'থটো খুব বেছি হয়, পানীবিলাক নষ্ট হৈ যায়, গতিকে সেইটো ওলাই যোৱাটো খুবেই দৰকাৰ প্ৰয়োজন। না পানী মোৰৰ লেছ প্ৰায় 62-63 কেম্পত আছে এতিয়াও, কম বেছি পৰিমাণে, কিন্তু আগতকৈ কমিছে আৰু যথেষ্ট কমিছে। এইটো তাত আমাৰ ষ্টাফক কৈ থোৱা হৈছে, আজি মই ৰাতিপুৱা মই দেখিছোঁ আপোনালোকৰ এজন সংবাদকৰ্মী তাত আছিলে আজি কেমেৰা হেৰি কৰি ৰাতিপুৱা 6:15 যাই গৈ চাইছিলোঁ এইখিনি, কাৰণ সেইটোতো আপুনি জানে যে হালদিবাৰী সেই গোটেইখিনি এৰিয়াটো একচুৱেলি হেবিটেট, তাত পানী জুলিবিলাক আছে, তাত পানী থাকে বা পাহাৰৰ পিনে আকৌ বা চাহ বাগিচা আৰু সেইপিনে পাহাৰ লাইন কেম্পতো সেইপিনে গুচি যায়, জংঘল আছে, কিন্তু তাত সেইখিনি মনিটৰিং কৰি থকা হয় আৰু তাত আমাৰ টঙিও বনাই থোৱা আছে লগতে, তাত সেইখিনি ৰাতিটোতো থাকেই কিন্তু দিনতো ৰাতিপুৱা মই দেখিছোঁ ষ্টাফে চাই আছে নিৰীক্ষণ কৰি আছে। ন বাহনবিলাকত আপুনি চাওক, আপুনি টাইম কাৰ্ডটো দিয়া হোৱা নাই এতিয়াও, কিন্তু আমাৰ কিছুমান লিফলেট বনোৱা আছিলে যে মানে এতিয়া জানে যে আপোনাৰ চেন্সৰ কেমেৰাও কিছু পৰিমাণে কাম কৰি আছে, তেওঁলোকে সেইটো সংকেত মানি চলাটো খুব প্ৰয়োজন। আৰু এটা কথা ভাল যে মানে আমাৰ ডিষ্ট্ৰিক্ট ট্ৰান্সপৰ্ট অফিচাৰৰ যিখিনি মানুহ থাকিব লাগে তেওঁলোকে অহৰহ তেওঁলোকক দেখা যায় তাত ডিউটি কৰি আছে, তেওঁলোকে যাতে স্পীডটো কমায়, কিন্তু তাত দুই এটা এখন গাড়ী দেখা যায় য'ত মানে স্পীডটো তেওঁলোকে কমলৈ ইচ্ছা নকৰে। মই ভাবোঁ যে সকলো এইটো আহ্বান সদায় থাকিব যে মানে ট্ৰাক চালক বা যিকোনো আমাৰ গাড়ী যোনে ড্ৰাইভাৰেই হওক বা গৰাকীয়ে হওক যোনে গাড়ী চলায় ভালকৈ নিয়মখিনি যাতে মানি চলে, সেইটোৱে আহ্বান থাকিব। থেংক ইউ। পীয়ুষ দাস, লোকেল 18, কাজিৰঙা।